বানপানীৰ পিছত এতিয়া বানপীড়িত অঞ্চলত যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে ৰাইজে কিয়নো বাট পথসমূহ বিধ্বস্ত হৈ থকাত এতিয়া যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে বানপীড়িত অঞ্চলত সমান্তৰালকৈ শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বচা শিমলু অঞ্চলতো এই অঞ্চলটোৰ লোকসকলে এতিয়া যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে কিয়নো বাট পথসমূহ বানপানীয়ে বিধ্বস্ত কৰাৰ পিছত এতিয়া এই বাট পথসমূহ এতিয়া পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱাত যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে এই অঞ্চলটোৰ ৰাইজে আৰু মই পোনে পোনে এটা দৃশ্য দেখুৱাম এয়া হৈছে বৰচলাৰ বচা শিমলুৰ এটা গুৰুত্বপূৰ্ণ পথ আৰু এই পথেৰে কেইবাখনো গাঁৱৰ ৰাইজে অহা যোৱা কৰে আৰু এই পথটো এতিয়া এনেধৰণে বিধ্বস্ত হৈ পথৰ মাজত পুখুৰী হৈ আছে প্ৰকাণ্ড পুখুৰী আৰু এই অঞ্চলটোৰ ৰাইজে এতিয়া এই পথেৰে আহ যাহ কৰাত ভীষণ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে এক প্ৰকাৰে এই পথেৰে আহ যাহ সম্পূৰ্ণৰূপে বন্ধ হৈ আছে বিকল্প পথেৰে এই অঞ্চলটোৰ লোকসকলে অহা যোৱা কৰিব লগা হৈছে এয়া বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বচা শিমলুৰ এটা গুৰুত্বপূৰ্ণ পথ আৰু এই পথটো এতিয়া এনেধৰণে বানপানীয়ে বিধ্বস্ত কৰাৰ পিছত যাতায়ত সম্পূৰ্ণৰূপে বন্ধ হৈ আছে বিগত কিছুদিনৰ পৰা প্ৰতিবছৰেই এই পথটো এনেধৰণে বানপানীয়ে সহায় নিয়ে আৰু ইয়াৰ পিছতেই এই অঞ্চলটোৰ লোকসকলে যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে মই সেই দৃশ্যাংশ দেখুৱাম এইটো হৈছে সেই গুৰুত্বপূৰ্ণ পথ আৰু এই পথটো এতিয়া এনেধৰণে সেই অঞ্চলটোৰ লোকসকলে যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে আৰু মই সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে সেই গুৰুত্বপূৰ্ণ পথটো আৰু এই পথেৰে বহুকেইখন গাঁৱৰ ৰাইজে আহ যাহ কৰে মই কথা পাতিম এগৰাকী স্থানীয় যুৱক আছে তেওঁৰ সৈতে কি ক'ব সেই পথটো ক'ত ক'ত যায় আমি ক'ম আপোনালোকে যিটো ৰাস্তা দেখিছে এইখন হ'ল আপোনাৰ খিঙুৰীৰ পৰা চিতলমাৰী বজাৰ হৈ যিটো মটাউৰি আছে মটাউৰি পাৰ হৈ ব্লক চেণ্টাৰ হৈ বৰচলা সমষ্টিৰ মূল ৰাস্তা বৰচলালৈ যায় আৰু এই ৰাস্তাতে দৈনিক আপোনাৰ খ খ গাড়ী মটৰ অহা যোৱা কৰে আজি গাড়ী মটৰ অহা যোৱা কৰা দূৰৰ কথা মানুহ খোজকাঢ়ি যাব পৰা নাই ৰাস্তাখন সম্পূৰ্ণে প্ৰবল পানীৰ সৈতে খহাই লৈ গৈছে আৰু ৰাস্তাখনৰ অৱস্থা দেখিছে ইয়াত কোনো ধৰণৰ মানুহ অহা যোৱা কৰাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ৰাতিপথাৰ বিকল্প পথ তেনেকুৱা ব্যৱস্থা নাই মানুহে কিছুমান নাৱেৰে যাবলগীয়া হয় আৰু বহুত দূৰে ঘুৰি যাবলগীয়া হয় ইয়াততো গাড়ী মটৰ অহা যোৱা কৰিব পৰা নাই আৰু এই অঞ্চলত যথেষ্টখিনি মানুহক ইতিমধ্যে আপোনালোকে দেখিছে কঢ়া খুৱনিয়াই খুৱাই খহাই লৈ গৈছে যথেষ্ট ক্ষতিৰ সন্মুখীন সন্মুখীন হৈছে বহুত সমস্যাৰ সন্মুখীন হৈছে নিশ্চয়কৈ এয়া হৈছে বৰচলাৰ এক নং বচা শিমলুৰ আৰু এই পথটো এতিয়া এনেধৰণে বানপানীয়ে বিধ্বস্ত কৰাৰ পিছত এই পথটো এতিয়া পুখুৰী হৈ পৰিছে পথৰ মাজত আৰু ইয়াত যাতায়ত সম্পূৰ্ণৰূপে বন্ধ হৈ আছে আৰু এই অঞ্চলটোৰ লোকসকলে এতিয়া যাতায়তৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে মই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে এক নং বচাখিমলু অঞ্চলৰ দৃশ্য আৰু এনেধৰণে যাতায়তৰ নামত এই অঞ্চলটোৰ লোকসকলে চৰম দুৰ্ভোগ ভুগিব লগা হৈছে এই বছৰেই নহয় প্ৰতিটো বছৰেই এই অঞ্চলটোৰ লোকসকলে বানৰ কবলত পৰে আৰু বাট পথসমূহ এনেধৰণে বিধ্বস্ত হৈ থাকে আৰু এই সমস্যা আগন্তুক কিছুদিনলৈকে থাকিব যে তেওঁলোকে পানী এই অঞ্চলটোৰ বাট পথসমূহ এনেধৰণে শুকাই নাযায় আৰু বিভাগীয় কৰ্তৃপক্ষক এই অঞ্চলটোৰ লোকসকলে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে কাৰণ যাতায়তৰ নামত এতিয়া চৰম দুৰ্ভোগ ভুগিব লগা হৈছে বৰচলাৰ বচা শেমলু অঞ্চলৰ ৰাইজে